বন্ধুসকল, আজি মই ভাৰতৰ কনিষ্ঠতম আই পি এছ অফিচাৰৰ বিষয়ে কিবা এটা ক'ব খোজোঁ। তেওঁ এই সফলতাৰ মূলত আছিল আত্মবিশ্বাস আৰু অধ্যৱসায় তথা কঠোৰ পৰিশ্ৰম। যিদিনা তেওঁ মেইনছৰ পৰীক্ষা দিবলৈ গৈ আছিল, সেইদিনাই ৰাস্তাতে তেওঁ এটা দুৰ্ঘটনাত পতিত হয়, যাৰ ফলত তেওঁ ভৰিত, মূৰত আৰু বাওঁহাতত আঘাত পায়। তথাপি সেই দুৰ্ঘটনাই তেওঁৰ মনোবল ভাঙিব নোৱাৰিলে, তেওঁ তেনেদৰেই পৰীক্ষা দিবলৈ গ'ল। তেওঁ এক ইণ্টাৰভিউত কৈছিল যে তেওঁ থিয় হ'ল আৰু দেখিলে তেওঁৰ সোঁহাতখন ঠিকে আছে, গতিকে সিদ্ধান্ত ল'লে পৰীক্ষা দিবলৈ যাব। সেইদিনা তেওঁৰ ওচৰত দুটি পথ আছিল। প্ৰথমটি আছিল, মোৰ লগতে কিয় এনেকুৱা হ'ল, মোৰ পৰীক্ষা ধ্বংস হ'ল বুলি কৈ ৰাস্তাতে পৰি চকু লুটুকি আৰু চিকিৎসালয়লৈ যোৱা। দ্বিতীয়টি পথ আছিল, পৰীক্ষাৰ 3 ঘণ্টাত কষ্ট কৰি হ'লেও ধৈৰ্য সহকাৰে পৰীক্ষাটি দিয়া। তেওঁ দ্বিতীয় পথটিয়ে গ্ৰহণ কৰিলে। তেওঁ তেনেকৈ পৰীক্ষাত অৱতীৰ্ণ হ'ল। 23 মাৰ্চ তাৰিখে তেওঁৰ ইণ্টাৰভিউ আছিল, কিন্তু শাৰীৰিক অসুস্থতাৰ বাবে 20 ফেব্ৰুৱাৰী তাৰিখে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। 1 মাৰ্চত সুস্থ হৈ ঘৰলৈ ঘূৰি আহে আৰু ইণ্টাৰভিউৰ প্ৰস্তুতিৰ বাবে দিল্লীলৈ যোৱাৰ সিদ্ধান্ত লয়। 2 মাৰ্চত দিল্লীলৈ আহি পায়, কিন্তু 3 মাৰ্চত পুনৰ টনছিলিটিছত ভুগি আকৌ নিজ ঘৰলৈ ঘূৰি আহে আৰু পুনৰ চিকিৎসালয়ত ভৰ্তি হ'ব লগা হয়। 15 মাৰ্চত সুস্থ হৈ পুনৰ 16 মাৰ্চত দিল্লীলৈ আহি পায় আৰু শেষত 23 মাৰ্চত ইউ পি এছ চিৰ ইণ্টাৰভিউত অৱতীৰ্ণ হয়। গতিকে 20 ফেব্ৰুৱাৰীৰ পৰা 15 মাৰ্চলৈ প্ৰায় এমাহ সময় তেওঁ হস্পিটেলতে থাকিবলগীয়া হৈছিল। তেতিয়া তেওঁৰ মনলৈ আহিছিল যে যিসকল তেওঁৰ লগত ইণ্টাৰভিউ দিব, তেওঁলোকে এমাহৰ পৰাই প্ৰস্তুতি চলাই আছে আৰু ইয়াৰ পৰিৱৰ্তে সেই এমাহ তেওঁ প্ৰস্তুতি চলোৱাৰ পৰিৱৰ্তে থাকিবলগীয়া হৈছিল হস্পিটেলত। তেওঁৰ ইণ্টাৰভিউৰ বাবে প্ৰস্তুতি চলাবলৈ সময় পাইছিল মাত্ৰ 1 সপ্তাহ। তথাপি তেওঁ ভাগ্যৰ ওচৰত হাৰ নামানিলে। তেওঁ তেনেকৈ ইণ্টাৰভিউ দিলে আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল, তেওঁ সেই ইণ্টাৰভিউত সৰ্বভাৰতীয় পৰ্যায়ত 2য় স্থান অধিকাৰ কৰিবলৈ সক্ষম হ'ল। গতিকে ইয়াতে স্পষ্ট হয় যে মনৰ দৃঢ় বিশ্বাস আৰু আত্মবল থাকিলে অসাধ্য কাম অসাধ্য হৈ যায়। সেই অসীম বিশ্বাসী 12 বছৰীয়া আই পি এছ অফিচাৰটি হ'ল ছাফিন হাছান। তেওঁলৈ মোৰ মনৰ পৰা গ্ৰাণ্ড চেলুট আৰু অশেষ আশীৰ্বাদ থাকিল। বন্ধুসকল, এই অবিশ্বাস্য আৰু জীৱনীটি শুনি কেনে লাগিল আৰু তাৰ কাৰণে লাইক আৰু কমেণ্ট কৰি লগতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
ঠিক আছে, ধন্যবাদ।